আছিলে বিনয় কাশ্যপ আমি চন্দ্ৰৰ গোচৰৰ ওপৰত আলোচনা কৰি আছো আজি আমি আলোচনা কৰিম যে চন্দ্ৰ দেৱতা যদি পঞ্চম ঘৰত ভ্ৰমণ কৰে লগ্নৰ পৰা কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব আমাৰ টপিকটো আছিল যে কি ট্ৰানজিট অফ মুন ট্ৰানজিট অফ মুন চন্দ্ৰ কোনটো ঘৰত ভ্ৰমণ কৰি থাকিব চন্দ্ৰ 4000 তাৰপিছত লগ্নৰ পৰা চাওক আমি আগৰ ভিডিঅটো কৈ আহিছো যে চন্দ্ৰ দেৱতা প্ৰত্যেক ৰাশিত 2.5 দিন থাকে কাৰণ কিয় চন্দ্ৰ দেৱতা পাৰ ডে 12 ডিগ্ৰী মুভ কৰিব পাৰে যেহেতু এটা ৰাশি 30 ডিগ্ৰী হয় সেইকাৰণে চন্দ্ৰ দেৱতা ৰাশিটোত 2.5 দিন থাকিব ঠিক আছে মুন পাৰ সাইন 30 days ক্ষমা কৰিব 2.1 days থাকিব ঠিক আছে ইয়াৰ সাধাৰণ সিদ্ধান্ত যদি আমি চাও যে লগ্ন কুণ্ডলীৰ কাৰণে কি গ্ৰহ শুভ ফল দেয় কি গ্ৰহ অশুভ ফল দেয় লগ্ন কুণ্ডলীৰ কাৰণে সাধাৰণতে যিবোৰ গ্ৰহ 1 5 9 4 10 ভাৱৰ অধিপতি হয় উচ্চ হয় এক্সল্টেড আৰু কনজাংশন with good planet যদি জ্যোতি মানে শুভ গ্ৰহৰ যদি জ্যোতি মানে এই গ্ৰহটো লগ্নৰ কাৰণে মিত্ৰ গ্ৰহ হ'ব আৰু অশুভ গ্ৰহ কি হ'ব 6 8 12 ভাৱৰ অধিপতি ডেবিলেটেড যদি হয় আৰু কনজাংশন with evil planet যদি হয় তেনেহলে তেনে গ্ৰহ লগ্নৰ মিত্ৰ নহয় অশুভ ফল দিয়ে আৰু দুটা ঘৰ যেনে 3rd house আৰু 11th house তৃতীয় ভাৱ হোৱাৰ কাৰণে ইয়াত যিকোনো গ্ৰহ কাৰকত্বৰ ওপৰত নিৰ্ভৰ কৰিব সেই গ্ৰহটো যদি শুভ হয় অত্যন্ত ভাল ফল দিয়ে অশুভ হলে বেছি অশুভ ফল পোৱা যায় আৰু কুণ্ডলী মাধ্যমেৰে আমি বুজিব চেষ্টা কৰো আমি মেঘ লগ্নৰ ৰেফাৰেন্স লৈ আছো লগ্ন যিকোনো হ'ব পাৰে লগ্ন সদায় প্ৰথম ভাৱ বুলি ধৰি ল'ব লাগে চন্দ্ৰ 5th হাউসত কি পৰিণাম দিব লগ্নৰ পৰা 5th হাউস হোৱাৰ লগে লগে এইটো ত্ৰিকোণ হৈ গ'ল ত্ৰিকোণৰ গ্ৰহ ত্ৰিকোণতে থাকিব আৰু ই সদায় পজিটিভ ৰিজাল্ট দিয়া যদি ত্ৰিকোণৰ গ্ৰহ হয় তেনেহলে পজিটিভ ৰিজাল্ট দিব আৰু যদি ত্ৰিকোণৰ নহয় তেনেহলে যদি দুস্থানৰ হয় তেনে অশুভ ৰিজাল্ট আমি পাওঁ এইটোৰ বিষয়ে আমি জানো যে যদি চন্দ্ৰ দেৱতা 1 5 9 4 10 ভাৱৰ অধিপতি হয় বা উচ্চ হয় শুভ স্থানত থাকে বা শুভ স্থানত যদি শুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে আৰু লগ্নৰ পৰা পঞ্চম ঘৰত যেতিয়া ভ্ৰমণ কৰিব সদায় মাইণ্ড ৰিমেইন প্লিজ শান্তি তেওঁৰ শান্তি থাকিব ঠিক আছে লগতে গেইন অফ মানি টকা পইচা বৃদ্ধি হ'ব আৰু সুখ বৃদ্ধি হ'ব ঠিক আছে যদি চন্দ্ৰ দেৱতা লগ্নৰ পৰা 5th হাউসত শুভ স্থানৰ অধিপতি হৈ ভ্ৰমণ কৰিব ট্ৰানজিটৰ সময়ত মনত শান্তি আনিব সুখী হ'ব তেনে জাতক বা জাতিকা সেই 2.5 দিন আৰু লগতে সেই 2.5 দিনত টকা পইচা আহাৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা বাঢ়ি যায় কোনোবাই যদি টকা পইচা লেনদেন কৰে টকা পইচা বৃদ্ধি হোৱাৰ সম্ভাৱনা থাকে যদি শুভ হয় 5th হাউসত ভ্ৰমণ কৰে আৰু ঠিক তেনেকে তাৰ উল্টা কি হ'ব যদি অশুভ ভাৱৰ অধিপতি হয় 6 8 12 ভাৱৰ হয় নিজ হয় অশুভ গ্ৰহৰ লগত যদি থাকে জ্যোতি বান্ধি থাকে আৰু তাৰ পিছত যদি লগ্নৰ পঞ্চম ঘৰত যদি ভ্ৰমণ কৰি থাকে ট্ৰানজিটৰ সময়ত ই কি কৰিব সুখত ব্যাঘাত আনে আৰু যিটো উৎসাহ হয় উৎসাহ কমি যায় তেনে জাতক বা জাতিকাৰ এনেকুৱা হয় যে মই একো কৰিবই নোৱাৰিম নেকি মোৰ লগতে এনেকুৱা ঘটনা হয় মই কিয় পিছ পৰি আছো মই জীৱনত পিছ পৰি থাকিম নেকি এনেকুৱা ধৰণৰ ভাৱধাৰাবিলাক জাতক বা জাতিকাৰ আহে
এই আড়াই দিন তেওঁলোকে মেডিটেশ্যন আদি যদি কৰে তেনেহ'লে এনেকুৱা ধৰণৰ দুশ্চিন্তাৰ পৰা আঁতৰ হ'ব পাৰে সৰু সৰু ভিডিঅ' সৰু সৰু বস্তু এইবিলাক জানা দৰকাৰ আমি ট্ৰেনজিটত কিয় গুৰুত্ব দিওঁ চাওক ডে টু ডে লাইফত কি হয় সেইটো আমাৰ জানা দৰকাৰ আৰু ডে টু ডে লাইফৰ পৰাই আমি সুখ অনুভৱ কৰোঁ যে মোৰ কুণ্ডলীখনত কিবা এটা ঘটনা ঘটিব কিন্তু কেতিয়া ঘটিব দশা অন্তৰ্দশাৰ পৰা আমি গম পাম কিন্তু আজিৰ দিনটো কেনেকুৱা হ'ব সেই সময়খিনি যদি পৰে না আজিৰ দিনটো মোৰ শুভ ফলদায়ী হ'ব নে অশুভ ফলদায়ী হ'ব সেইটো আমি ট্ৰেনজিটৰ পৰা চাম চাওক ট্ৰেনজিট দুই ধৰণে আমি চাম এটা হ'ল লগ্নৰ পৰা আৰু এটা হ'ল চন্দ্ৰৰ পৰা দুটাই সমানকে ইম্পৰ্টেণ্ট হয় আমি লগ্নৰ পৰা ট্ৰেনজিটটো আলোচনা কৰি আছো ইয়াতে আজি আমি বুজিলো যে চন্দ্ৰ দেৱতাই লগ্নৰ পৰা 5th হাউচত ভ্ৰমণ কৰিলে কি ফল দিয়ে এনেকৈ সৰু সৰু ভিডিঅ'বোৰ আপোনালোকৰ সন্মুখত মই প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব